লেটেষ্ট টেকন'লজি ভিডিঅ' চাবলৈ আপোনালোকে এতিয়া ছাবস্ক্রাইব কৰি থওক জনটেক চেনেলটো। পুলিচে ভিক্টৰ দাসৰ লগত অন্যায় কৰিছে অসমত, বেলেগ আৰু এতিয়া পুলিচ প্ৰশাসন ৰাইজৰ কাৰণে নহয়, এইটো চৰকাৰৰ কাৰণে হয়। আজিৰ দিনত আপুনি চৰকাৰ বা পুলিচৰ বিৰুদ্ধে যদি আপুনি কিবা এটা অভিযোগ দিবলৈ যায়, আপোনাৰ ওপৰত গোচৰ হ'বই হ'ব। এইটো সম্পূৰ্ণ চৰকাৰক সন্তুষ্ট কৰিবলৈ কাৰণে, চৰকাৰক নিকা দেখুৱাবৰ কাৰণে পুলিচে ভিক্টৰ দাসৰ লগত অন্যায় কৰিছে। যদি ভিক্টৰ দাসে কিবা এটা অভিযোগ আনিছিলে, তাৰ ওপৰত তদন্ত হ'ব লাগিছিলে। তদন্ত হোৱাৰ পিছত যদি তেওঁলোকে প্ৰমাণ পালে হয় যে নহয় তদন্তটো মিছা হয় বা প্ৰমাণ নাই, তেতিয়াহ'লে ফাইনেল ৰিপৰ্ট ছাবমিট কৰিবলৈ, ফাইনেল ৰিপৰ্টৰ লগত যদি তেওঁলোকে ভাবিলে হয় যে নহয় এওঁ মিছলিড কৰিছিলে, তেওঁৰ ওপৰত কাউন্সিল মেলিচিয়াছ প্ৰচিকিউশ্যনৰ কাউণ্টাৰ প্ৰচিডিংছ কৰিব লাগিছিলে। কিন্তু সেইবিলাক নকৰি উল্টা তেওঁৰ ওপৰত গোচৰ এটা জাপি দি পিনে তেওঁলোকে সেইটোহে দেখুৱাব খুজিছে যে আপোনালোকে যি হ'লেও চৰকাৰ বিৰুদ্ধে, পুলিচ বিৰুদ্ধে, পুলিচ প্ৰশাসন, চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে আপোনালোকে মাত নামাতিব। আৰু এইটো কিবা নতুন ঘটনা নহয়, আজিৰ দিনত আপুনি চৰকাৰ বা পুলিচৰ বিৰুদ্ধে যদি আপুনি কিবা এটা অভিযোগ দিবলৈ যায়, আপোনাৰ ওপৰত গোচৰ হ'বই হ'ব। ভিক্টৰ কেছটোতো আজিকালি এটা নতুন কেছ, আজি এইকেইদিনৰ ভিতৰত নতুন কেছ, 2019 চনতো এনেকুৱা এটা গোচৰ, এটা ঘটনা এটা অলৰেডি হৈ যোৱা, সেইটো মোৰ লগতে হৈ যোৱা। 2019 চনতে টিংখং থানা অন্তৰ্গত এটা পৰিয়ালৰ ৰাতি পুলিচে অত্যাচাৰ কৰি থাকোঁতে সেই ঘৰৰ মানুহে ফোন কৰি মোক যেতিয়া খবৰ দিলে যে ছাৰ আমাৰ ঘৰত পুলিচ আহি এনেকৈ অত্যাচাৰ কৰিছে, মাৰপিট কৰিছে, তেতিয়া মই মৰাণ, সেই সময়ত মৰাণ আৰক্ষী, ভাৰপ্ৰাপ্ত আৰক্ষীৰ পৰা টিংখং অ'চিৰ ফোন নম্বৰ লৈ তেওঁলৈ ফোন মাৰিলোঁ। ফোন মাৰোঁতে তেওঁ ফোন ৰিচিভ নকৰিলে, ঘটনাটো কি হয় বা তেওঁক জনাওঁ বুলি, পুলিচে কি এনেকুৱা ঘটনা হয় বুলি, কিন্তু তেওঁ ঘটনাটো ৰিচিভ নকৰিলে। তাৰপিছত ময়ে টুইটাৰত দুটা টুইট DGPলৈ টুইট কৰি ক'লোঁ, জনালোঁ, টুইট কৰিলোঁ যে DGP মহোদয় এনেকৈ এনেকৈ মানুহ এগৰাকীয়ে ফোন কৰি পিনে খবৰ দিছে যে তেখেতৰ ঘৰত এনেকৈ এনেকৈ অত্যাচাৰ হৈছে, অত্যাচাৰ পুলিচে অত্যাচাৰ কৰিছে বা কিবা এটা কৈছে, টুইট দুটা কৰিলোঁ। আপুনি আচৰিত হ'ব, পিছদিনাখন মোৰ ওপৰত FIR ৰেজিষ্টাৰ হ'ল। FIR ৰেজিষ্টাৰ হয় 120B কেছ ৰেজিষ্টাৰ কৰিলে পুলিচে, টিংখং অ'চি কিবা পৰাগজ্যোতি বুঢ়াগোহাঁই বুলি আছিলে, তেওঁ মোৰ ওপৰতে FIR ৰেজিষ্টাৰ কৰিলে। FIR ৰেজিষ্টাৰ কৰি পিনে তাত চাৰ্জশ্বিট দিছে। আৰু আপোনালোকে আচৰিত হ'ব, মই জীৱনত আজিলৈকে টিংখং গৈ পোৱা নাই। আজিলৈকে টিংখং সেই অ'চিজন, যিজন ব্যক্তিজনে মোৰ ওপৰত কেছ দিছে, আজিলৈকে মই তেওঁৰ চেহেৰাও দেখা নাই। কিন্তু মানে কথাটো এইটো হ'ল যে যিহেতু মই তেওঁলোকৰ বেয়া কামৰ কথাখিনি DGPক টুইট কৰি জনাইছিলোঁ, সেইটো কাৰণে মোৰ ওপৰত কেছ ৰেজিষ্টাৰ কৰিলে। ঠিক আছে, মই বাৰু টুইটাৰত DGPকহে জনাইছোঁ, কেছ দিবলগীয়া কি কথা আছে? টুইটাৰ DGPটো তাৰ সংকানত তদন্ত কৰিব লাগিছিলে, কিন্তু সেইবিলাক নকৰি পিনে DGPৰ কথাটো হৈছে অসম আৰক্ষীৰ ভিতৰত এইটোৱে তেওঁলোকৰ চৰিত্ৰত এইটো আহি গৈছে যে যদি আপোনালোকে পুলিচ প্ৰশাসনৰ বিৰুদ্ধে যদি কিবা মাত মাতিবলৈ যায়, আপোনালোকৰ বিৰুদ্ধে কেছ হ'ব, আপোনালোকক এৰেষ্ট কৰিব, সেইটোৱে চলি আছে অসমত। বেলেগ আৰু এতিয়া পুলিচ প্ৰশাসন ৰাইজৰ কাৰণে নহয়, এইটো চৰকাৰৰ কাৰণে হয়।